শিৱসাগৰত কেন্দ্ৰীয় বিদ্যালয়ৰ ব্যতিক্ৰমী আৰু প্ৰশংসনীয় পদক্ষেপ। গণিতজ্ঞ শ্ৰীনিবাস ৰামানুজনৰ উপজা দিনটো ককা আইতাৰ দিন হিচাপে উদযাপন। শিৱসাগৰ ONDCৰ আৱাসিক এলেকাস্থিত কেন্দ্ৰীয় বিদ্যালয়ত 22 ডিচেম্বৰৰ দিনটো বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হয় গ্ৰেণ্ড পেৰেণ্টছ ডে অৰ্থাৎ ককা আইতাৰ দিন। 22 ডিচেম্বৰ গণিতজ্ঞ শ্ৰীনিবাস ৰামানুজনৰ উপজা দিন। প্ৰতি বছৰে এই বিশেষ দিনটো কেন্দ্ৰীয় বিদ্যালয়ে উদযাপন কৰি আহিছে ককা আইতাৰ দিন হিচাপে। বিশ্বায়নৰ প্ৰভাৱ বুলিয়ে কওক বা অন্য কোনো কাৰণতে হওক, যি সময়ত বৃদ্ধাশ্ৰমৰ সংখ্যা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে আৰু মা দেউতা তথা ককা আইতাহঁতৰ শেষ আশ্ৰয়স্থল বৃদ্ধাশ্ৰমেই হৈছেগৈ, সেই সময়ত কেন্দ্ৰীয় বিদ্যালয়ে নাতি নাতিনীসকলৰ সৈতে থকা ককা আইতাহঁতৰ মৰম আৰু আৱেগৰ যি সম্বন্ধ বা বান্ধোন তাক অধিক শক্তিশালী কৰাৰ মানসেৰে লোৱা এনে পদক্ষেপক সকলোৱে প্ৰশংসা কৰিছে। সমাজ জীৱনত লাহে লাহে গা কৰি উঠা এই ব্যাধি দূৰ কৰি পিতৃ মাতৃ তথা ককা আইতাসকলৰ লগতে জ্যেষ্ঠজনক কিদৰে মৰম আৰু সন্মান জনাব লাগে আৰু ভাৰতীয় সংস্কৃতিত ইয়াৰ স্থান কি, এই সম্পৰ্কে সম্যক জ্ঞান দিয়াৰ উদ্দেশ্য আগত ৰাখি ককা আইতাসকলৰ উপস্থিতিত পৰিৱেশন কৰা নাতি নাতিনীহঁতৰ বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচীৰে আৱেগিক কৰি তোলে প্ৰতিগৰাকী ককা আইতাকক। শিৱসাগৰ কেন্দ্ৰীয় বিদ্যালয়ৰ অধ্যক্ষ অজিত সিঙে আধৰা আৰু মুখ্য শিক্ষয়িত্ৰী নূতন সিঙে পৰিচালনা কৰা ককা আইতাৰ দিন কাৰ্যসূচীত প্ৰায় 300 ককা আইতাই কৰে অংশগ্ৰহণ। सभी को मेरा नमस्कार। मैं केंद्रीय विद्यालय ONGC शिवसागर में मुख्य अध्यापिका हूँ। आज हम ग्रैंड पेरेंट डे के लिए इकट्ठे हुए हैं। ये कार्यक्रम हम हर वर्ष मनाते हैं। करीबन हमारे बीच में 250 से 300 ग्रैंड पेरेंट हमारे पास हैं। हम चाहते हैं हमारा हर बच्चा संस्कारी हो और आगे बढ़े। जो दादा दादी और नाना नानी हैं वे बच्चों को संस्कार सिखाते हैं और हम साथ ही ये सिखाते हैं कि बड़ों का सम्मान कैसे करना चाहिए। इस कार्यक्रम को सफल बनाने के लिए मेरे सारे शिक्षक साथी तो साथ में है ही हैं, साथ में ही हमारे प्राचार्य श्री अजीत सिंह सर का पूरा सहयोग है और हम हर चाहते भी हैं कि हर प्रोग्राम को हम इतने सक्सेसफुली आगे बढ़ाएं। तो मैं सभी का पुनः एक बार धन्यवाद देती हूँ और सारे ग्रैंड पेरेंट्स का भी एक बार धन्यवाद देती हूँ जिन्होंने अपना समय दिया और हमारे इस कार्यक्रम को सफल बनाया। धन्यवाद सभी का एक बार पुनः। শিৱসাগৰৰ পৰা সৈয়দ মুস্তাক ৰহমানৰ ৰিপৰ্ট, অসম আদিত্য।